মাছৰ মাথা কেইটা থাকিলে আপোনালোকৰো হাৰা লাগে নেকি? লাগিবই, অসমীয়া মানুহ যে আমি। কিন্তু আজি মই বেলেগ বনাইছোঁ, আহকচোন। তাৰপিছত এয়া হৈছে মাছৰ মাথা লৈছোঁ, আলু লৈছোঁ, পিঁয়াজ লৈছোঁ, শুকান জলকীয়া, জিৰা আৰু ইফালে লং ইলাচি আৰু দালচেনি। তাৰে পিছত ইয়াতে মই আদা নহৰু জিৰা জালুক ধনিয়া, তাৰে পিছত মই অকণমান জিৰা গুড়ি লৈছোঁ, হালধি লৈছোঁ, লাল মিৰ্চ লৈছোঁ। এইখিনি আকৌ ধুনীয়াকৈ মই পানী অকণমান দি কেনে চামুচেৰে মিলাই লৈছোঁ। মিলাই লৈ সেইফালে আকৌ মই কেৰাহীখনত আকৌ মাছ ভাজি আছিলোঁ নহয়, সেই মাছৰ মূৰকেইটা ভাজি আছিলোঁ। মাছৰ মূৰখিনি আকৌ মই ধুনীয়াকৈ উঠাই ল'লোঁ। উঠাই লৈ সেই তেলতে আকৌ মই এই জলকীয়া লং ইলাচি আৰু জিৰাখিনি দি দিলোঁ। তাৰে পিছত আকৌ মই পিঁয়াজো দি দিলোঁ। পিঁয়াজখিনি দি কেনে অকণমান সময় মই পিঁয়াজখিনি ইফাল সিফাল কৰি লাৰিলোঁ। লাৰাৰ পিছতে আকৌ সেই পিঁয়াজখিনি তাতে আকৌ এয়া হৈয়ে গ'ল ৰংচঙীয়া, তাতে আলুখিনি দি দিলোঁ। আলুখিনি দি কেনে আকৌ আলুখিনিও অলপমান লৰাই দিলোঁ। তাৰে পিছত সেই মছলাটো যে বনাইছিলোঁ সেইটো এড কৰি দিলোঁ। মছলাটো দি এইখিনি আকৌ ধুনীয়াকৈ এইখিনিও লাৰি দিলোঁ। লাৰি কেনে আকৌ তাতে আকৌ অকণমান পানী দি কেনে এইখিনি সিজিব দিলোঁ। পানী দি সিজিব দি পেলাই মই এনেকৈ ঢাকনিখন গুচাই পেলাই চাই কেনে দেখিলোঁ যে হৈয়ে গৈছে। তাৰপিছত নিমখ দিয়া নাছিলোঁ নহয়, সেই নিমখখিনি দি দিলোঁ। নিমখখিনি দি কেনে এয়া মই ধুনীয়াকৈ আকৌ লৰাই দিলোঁ। তাৰপিছত এতিয়া মাছৰ মূৰখিনি দি দিওঁ বোলো। মাছৰ মাথাখিনি দি দিলোঁ। মাছৰ মাথাখিনি দি ভাঙিবলৈ চেষ্টা কৰিলোঁ কচলি পাতেৰে, নাভাঙিল। তাৰপিছত ভাবিলোঁ পানী দিলেতো এনেও ভাঙিয়ে যাব, সেইকাৰণে পানীখিনি দি দিলোঁ। পানীখিনি দিলে মছলাটোও মাছৰ মাথাই চাথাই সোমাই যাব। তাৰপিছত এয়া চাওক, পানীখিনি দি মই আকৌ ঢাকনিখন মাৰি দিছিলোঁ। আকৌ এয়া চালোঁ, লাৰি কেনে অকণমান হৈছে আৰু আকৌ ঢাকনিখন মাৰি দিছিলোঁ। তাৰে পিছত আকৌ মই লৰাই দিলোঁ। লৰাই কেনে আৰু ইফালে চাই কেনে মই আকৌ এয়া অকণমান কষ্টুৰি মেথি পাত দি দিলোঁ, যাতে হৈছেই আৰু খাব সেইকাৰণে। তাৰপিছত আৰু মই অলপ আলু ভাঙি দিলোঁ। এয়া পূৰা এইখন মুড়ি ঘণ্টাই কয় নে কিয়ে কয়, কিন্তু খাবৰ কাৰণে বহুত টেষ্টি হৈছে। তাৰপিছত আৰু আপোনালোকেও বনাই খাবচোন। মই খাবৰ কাৰণে ৰান্ধনীয়ে বাঢ়িয়ে ল'লোঁ খাবৰ কাৰণে। বাতি এটাত লৈ লৈছোঁ ধুনীয়াকৈ। চাওকচোন কি কালাৰ আহিছে, কিমান টেষ্টি হৈছে। খাবৰ কাৰণে বহুত টেষ্টি হৈছে। মই নিজেই কৈ আছোঁ, কাৰণ মই নিজে খাইছোঁ যে, সেইকাৰণে আপোনালোকে বনাব দেই।